এটা বিগ ব্রেকিং টাইম এটা দর্শক সকলৰ বাবে লৈ আহিছো তিনি জাক কৈ দালালক ইতিমধ্যে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে আজি হাতটা কৈ দালাল আৰক্ষী কৰায়ত্ব কৰিছিল চাকৰি তালিকা প্ৰস্তুত কৰি থকাৰ অভিযোগত গুৱাহাটী মহানগৰীৰ পৰা হাতটা দালাল আৰক্ষী কৰায়ত্ব কৰিছিল তাৰে তিনিটা কৈ দালালক আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে আৰু তিনি আৰু বাকী চাৰি দালালক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে এটা বিগ ব্রেকিং এই মুহূর্ত টাইম এটা দর্শক সকলৰ বাবে লৈ আহিছো তিনিদিন আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে নিযুক্তিৰ কেলেংকাৰীৰে জড়িত অভিযোগত গ্ৰেপ্তাৰ কৰা তিনি দালালক আৰক্ষী জিম্মালৈ জয়ন্ত দাস সিরাজুল হক প্ৰাঞ্জল বৰবৰ নয়ন শইকীয়া জয়ন্ত ডেকা গোবিন্দ চৌধুৰী নূৰ ইছলাম আহমেদক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে আদালত চৌহদৰ আজিজুৰ আৰু ৰফিকুল হুছেইন নামৰ নাম ললে দালাল চক্ৰটোৱে আজিজুৰ আৰু ৰফিকুলক বিচাৰি ইতিমধ্যে আৰক্ষী অভিযান অব্যাহত ৰাখিছে কিয়নো গুৱাহাটীৰ পৰা নিশাৰ ভাগতে সাতটাকৈ দালালক কৰায়ত্ব কৰা হৈছিল জলসম্পদ বিভাগৰ নিযুক্তিৰ তালিকা প্ৰস্তুত কৰি আছিল দালাল কেইটাই চৰকাৰী চিলমুখৰ স্কেন কৰি এপইণ্টমেণ্ট লেটাৰত লগাইছিল দালালে গুৱাহাটীৰ বৰবাৰীৰ জি ডি লজত বাহৰ পাতি আছিল দালাল চক্ৰটোৱে নিশাৰ ভাগতে আৰক্ষীয়ে কৰায়ত্ব কৰিছিল এই বৃহৎ চক্ৰটো বহু নিবনুৱা যুৱক যুৱতীক চাকৰি দিয়াৰ প্ৰলোভন দিছিল দালাল চক্ৰটো আৰু নিশাৰ ভাগতে দিছপুৰ আৰক্ষীয়ে ইতিমধ্যে কৰায়ত্ব কৰিছিল জয়ন্ত দাস জয়ন্ত ডেকা গোবিন্দ চৌধুৰী নূৰ ইছলাম আহমেদক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে নয়ন শইকীয়াক প্ৰেৰণ কৰা হৈছে ন্যায়িক জিম্মালৈ আমি তো দৃশ্যাংশ দেখুৱাইছোঁ আদালত চৌহদৰ দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাইছোঁ দৃশ্যাংশ আগবঢ়াইছোঁ যাক বিচাৰি গৈছে তেওঁৰ নাম সুধিছে ৰফিকুল হুছেইন আৰু কোনোবা এজনক বিচাৰি গৈছে আমিতোতো ৰফিকুল বা কোনোবা আজিজুল নহয় আমি এনেই বহি আছিলোঁ বহি থকাৰ পৰা আমাক বেলেগৰ পৰা লৈ আহিছে হোটেলততো পিছফালে ফুটবল গ্ৰাউণ্ড এখন আছে তাত আমি খেলোঁ আৰু তাৰপিছত হোটেলত আহি আমি অলপ দেৰি বহোঁ সেইটো নাই নাই এনেই ফচিছোঁ আমি ৰফিকুল বুলি নাম কৈছে কোন হয় ৰফিকুল ৰফিকুল চিনি নাপাওঁ মই আজিজুৰক চিনি পাওঁ আজিজুৰ কোন হয় আজি আজিজুৰে মোৰ কামটো কৰিব ঘৰ নাজানো ঘৰ নাজানো কি কৰে তেওঁ কি কৰে সেইবিলাকো নাজানো এনেই বিনা কাৰণত আনিছে দেই আমাক এনেই মিছা মিছা আনিছে তাৰমানে আপোনাৰ কি কৰি আছে আমিতোতো নহয় আমাক বেলেগ ৰুমৰ পৰা ধৰি আনিছে ৰুম বেলেগ আমিতোতো বেলেগ এটা ৰুমত বহি থকাৰ পৰা লৈ আহিছে আমি একো গমেই নাপাওঁ এইটো কোন জড়িত মানে যাক বিচাৰি গৈছে তেওঁৰ নাম সুধিছে ৰফিকুল হুছেইন আৰু কোনোবা এজনক বিচাৰি গৈছে আমিতোতো ৰফিকুল বা কোনোবা আজিজুল নহয় আমি এনেই বহি আছিলোঁ বহি থকাৰ পৰা আমাক বেলেগৰ পৰা লৈ আহিছে হোটেলত কিহৰ কাৰণে গৈছিল কি কামত নাই হোটেলততো পিছফালে ফুটবল গ্ৰাউণ্ড এখন আছে তাত আমি খেলোঁ আৰু তাৰপিছত হোটেলত আহি আমি অলপ দেৰি বহোঁ সেইটো নাই নাই এনেই ফচিছোঁ আমি ৰফিকুল বুলি নাম কৈছে কোন হয় ৰফিকুল ৰফিকুল চিনি নাপাওঁ মই আজিজুৰক চিনি পাওঁ আজিজুৰে মোৰ কামটো কৰিব ঘৰ নাজানো ঘৰ নাজানো কি কৰে কি কৰে সেইবিলাকো নাজানো এনেই বিনা কাৰণত আনিছে দেই আমাক এনেই মিছা মিছা আনিছে তাৰমানে আপোনাক কি কৰি আছিলে কি নাম কি নাম